Hey guys, my name is Luke. I'm going to first time color cream. First time color cream, so I'm going to go to the heart. So, I'm going to go to the color cream. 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 I'm going to use plastic. More have this little red color, we can do that. Cherry at the color of the happy red line. I don't know. So, open go you later. Use your go সুলিখিনি রং লগোৱার আগত মই সুলিখিনি ভালদরে দুটা সাইডত বান্ধি লওঁ যাতে মোৰ একো অসুবিধা নহয় তো আপোনালোকে বান্ধিব পাৰে যদি এনেকে ঘৰতে কালাৰ কৰিছে কিন্তু ঘৰতে কালাৰ কৰা আগত আপোনালোকে ভালকে কালাৰটো বিষয়ে অকণমান জানে বুজি ল'ব মই কালাৰটো ইমান চাইছিলোঁ তথাপিও কালাৰটো মানে যি খুজিছিলোঁ সেইটো নাহিলে মানে চাওক আপুনি কি আহিব তো চাই যাওক আৰু লাষ্টত মই আপোনালোকক সকলো কথা ভালদৰে কৈ দিম এতিয়া মই গ্লাভছ পিন্ধি লওঁ গ্লাভছ পিন্ধি লগাব পাৰোঁনে নোৱাৰোঁ চাওঁ কাৰণ বৰ দিগদাৰ হয় মই আজিলৈকে এনেকৈ লগাই নাপাওঁ তো মই ইফালৰ চুলিখিনি ভালকৈ বান্ধি লওঁ যাতে মোৰ অসুবিধা নিদিয়ে এতিয়া ৰং লগাওঁ গ্লাভছে লগাবলৈ বহুত দিগদাৰ হয় সেইকাৰণে এবাৰ লগাই চাওঁ যদি পাৰোঁ তো অৱশেষত আৰু হাতে লগাবলগীয়া হ'ল কাৰণ গ্লাভছে লগালে গ্লাভছতে লাগি যায় আৰু মই অভ্যাস নাই ন তো সেইকাৰণে হাতে লগাওঁ হাতে লগালে বেছি ইজি লাগে Thank you.
Actually, color more low low one reason to AS less a color to wrong to my white a palo to Mohavis lose a color slow not horribly. Kinto last mulo was the hole. The funny side of our video to the last mulo at keyhole. 1 hour later. So guys, it's a conda horrible and it's a more of and that was some. কিন্তু মই ভাবিছিলোঁ এইটো ৰেড কালাৰ হ'ব বুলি কিন্তু হ'ল গৈ অকণমান ব্ৰাউন থাকে তো মই ইমান মানে ভাল নালগা যে মোৰ হ'ব যে মই ভাবিছিলোঁ ৰেড হ'ব বুলি কিন্তু হ'ল ব্ৰাউন হ'ব দে বুলি তো মই ভিডিঅ' গৈ তাৰপিছত লগ কৰিম আপোনালোকক হেল্ল' বাই এণ্ড চ' মোক চুলি কালাৰ কি হ'ল একচুৱেলি আগৰখিনি গোটেইখিনি ব্ৰাউন হৈ গ'ল এণ্ড তলৰখিনি আৰু তলৰখিনি মুঠতে ব্লেকে হৈ আছে মোৰ চুলি বৰবাদ হৈ দিলে ভাবিছিলোঁ বেলেগ কালাৰ বুলি কিন্তু উঠিলে বেলেগ কালাৰ বৰবাদ দুদিনমানৰ পাছত পইচা গোটাই আকৌ চুলিখিনি গোটেইখিনি ব্লেক কৰি ল'ব লাগিব চাগে কেলৈ আহিলে বাৰু এইটো কালাৰ মই ৰেড কালাৰ দিছিলোঁ চেৰি ৰেড দিছিলোঁ আহিলে ব্ৰাউন মানে হৈ গ'ল ব্ৰাউন এনেকুৱা যে অকল মোৰ লগতে হৈ পায় জীৱনত ফাৰ্ষ্ট কালাৰ কৰা এক্সপিৰিয়েঞ্চটো যদি বেয়া হৈ যায় নেক্সট টাইম কেনেকৈ কৰোঁ বাৰু চাওঁচোন তো মোৰ চুলিৰ ৰেড কালাৰটো এনেকুৱা আছিলে পূৰা ব্লেক এণ্ড মই কৰি পেলালোঁ ব্ৰাউন তো হ'ব দিয়ক আজিলৈকে বাই বাই